কালি দুর্ভাগ্যবশত মোৰ মুখৰ পৰা এটা ভুল বাক্য ওলাইছে। সেই বাক্যটো মই আজি উঠাই লৈছোঁ, সেইটো মোৰ ভুল হৈছিলে। আমি বদরুদ্দিন আজমল ডাঙৰীয়া আৰু তেওঁলোকৰ AIDF দলৰ সাম্প্ৰদায়িক ৰাজনীতিক ডেফিনেটলি বিৰোধিতা কৰোঁ, কিন্তু ব্যক্তি হিচাপে নিশ্চিতভাৱে আমি কাকো বিৰোধিতা নকৰোঁ। গতিকে কালি বদরুদ্দিন আজমল ডাঙৰীয়া সম্পৰ্কত মোৰ যিটো বক্তব্য আছিলে, মোৰ যিটো ভুল বক্তব্য আছিলে, সেই ভুল বক্তব্যটো মই আজিৰ দিনটোত উঠাই লৈছোঁ। আৰু সেই ভুল বক্তব্যটো প্ৰকাশ কৰাৰ কাৰণে মই নিজে দুখ স্বীকাৰ কৰিছোঁ। কালি দুৰ্ভাগ্যবশত মোৰ মুখৰ পৰা এটা ভুল বাক্য ওলাইছে, সেই বাক্যটো মই আজি উঠাই লৈছোঁ, সেইটো মোৰ ভুল হৈছিলে। আমি বদরুদ্দিন আজমল ডাঙৰীয়া আৰু তেওঁলোকৰ AIDF দলৰ সাম্প্ৰদায়িক ৰাজনীতিক ডেফিনেটলি বিৰোধিতা কৰোঁ, কিন্তু ব্যক্তি হিচাপে নিশ্চিতভাৱে আমি কাকো বিৰোধিতা নকৰোঁ। গতিকে কালি বদরুদ্দিন আজমল ডাঙৰীয়া সম্পৰ্কত মোৰ যিটো বক্তব্য আছিলে, মোৰ যিটো ভুল বক্তব্য আছিলে, সেই ভুল বক্তব্যটো মই আজিৰ দিনটোত উঠাই লৈছোঁ। আৰু সেই ভুল বক্তব্যটো প্ৰকাশ কৰাৰ কাৰণে মই নিজে দুখ স্বীকাৰ কৰিছোঁ। কালি দুৰ্ভাগ্যবশত মোৰ মুখৰ পৰা এটা ভুল বাক্য ওলাইছে, সেই বাক্যটো মই আজি উঠাই লৈছোঁ, সেইটো মোৰ ভুল হৈছিলে। আমি বদরুদ্দিন আজমল ডাঙৰীয়া আৰু তেওঁলোকৰ AIDF দলৰ সাম্প্ৰদায়িক ৰাজনীতিক ডেফিনেটলি বিৰোধিতা কৰোঁ, কিন্তু ব্যক্তি হিচাপে নিশ্চিতভাৱে আমি কাকো বিৰোধিতা নকৰোঁ। গতিকে কালি বদরুদ্দিন আজমল ডাঙৰীয়া সম্পৰ্কত মোৰ যিটো বক্তব্য আছিলে, মোৰ যিটো ভুল বক্তব্য আছিলে, সেই ভুল বক্তব্যটো মই আজিৰ দিনটোত উঠাই লৈছোঁ। আৰু সেই ভুল বক্তব্যটো প্ৰকাশ কৰাৰ কাৰণে মই নিজে দুখ স্বীকাৰ কৰিছোঁ।